আজিও বিশুদ্ধ খোৱা পানী বঞ্চিত আছে মই প্ৰথমতে সামগ্ৰিক দৃশ্য আমাৰ নিউজ এটি নকওঁ দৰ্শকসকলক দেখুৱাই লওঁ এনেদৰে গাঁওবাসীয়ে কেনেদৰে তেওঁলোকে খোৱা পানী সংগ্ৰহ কৰিবলগীয়া হয় পুৰণা যি তেওঁলোকে ৱাটাৰ ছাপ্লাই তেওঁলোকে প্ৰজেক্ট আছিলে তাৰ পৰা এনেদৰে বিশুদ্ধ নহয় এনেদৰে তেওঁলোক কলপাত তৰি পিনি পানী সংগ্ৰহ কৰে মই সামগ্ৰিক দৃশ্য দেখুৱাইছোঁ এনেদৰে তেওঁলোকে সংগ্ৰহ কৰিছে আৰু গাঁওবাসী আছে গাঁওবাসীৰ লগত আমি কথা পাতিম পোনে পোনে তেওঁলোকে আজি কিমান বছৰ ধৰি এনেদৰে খোৱা পানী খাই আছে বিধায়কগৰাকীও আচলতে আহিলে বিধায়কগৰাকীৰ লগতো তেওঁলোকে অভিযোগ উত্থাপন কৰিলে বিধায়কগৰাকীয়ে কি ক'লে আচলতে আমি বাইদেউ অকণ ওচৰলৈ আহিব আপোনাৰ পানী আপোনালোকে কেনে এনেদৰে পানী খাই নেকি অ এনেদৰে পানী খাই আছে হ'ল হয় হয় টিউবেলৰ পানীও খাব নোৱাৰো পানী খিনি ৰঙা বাল্টিঙত বাইদেউ আপোনাৰ অকণ জানিম বিধায়কগৰাকী আহিছিলে আচলতে বিধায়কগৰাকীয়ে আপোনালোকে লগ পালে তই আগত সেই তেখেতে বোলে দিম আহি আছো এমাহৰ সময় দিলে এতিয়ালৈকে নাই ছাৰ আমাৰ বহুত কষ্ট হৈছে আজি পাঁচ বছৰ মানে পানী আমি খাবলৈ পোৱা নাই এনেকৈ কলপাত দি দি পানী মানে নিওঁ আৰু ছাৰ পৰোঁ আমি ইয়াত এয়া উজত খাই কঁকাল ভৰি বিষ কাৰোবাৰ মানে বহুত কষ্ট বোকা হয় আকৌ বৰষুণ দি কিমান পৰিয়াল আছে আপোনাৰ গাঁওখনত আমাৰ গাঁওখনত তিনিখন গাঁও আমি মানে সংযোগী চাৰি পাঁচশ ছশমান আছে চাৰ মানুহ হয় মই নিউজ এটিন অসম লৈছোঁ দৰ্শকসকলক দেখুৱাইছোঁ পোনে পোনে দৃশ্যাংশ এনেদৰে এনেদৰে তেওঁলোকে কেনে পানী সংগ্ৰহ কৰে অতি পৰিত্যাপকৰ বিষয় কাৰণ কোটি টকীয়া যি গেটাৰ পানী যোগান আঁচনি আছিলে সেইটো ব্যৰ্থ হৈছে তিতাবৰত আৰু তেওঁলোকে এনেদৰে পৰিত্যক্ত যি পানী বিশুদ্ধ খোৱা পানী নহয় এইটো তেওঁলোকে ঘৰত লৈ গৈ পিনি খোৱাৰ উপযোগী কৰি লয় বুলিকে আমাক জানিব দিছে এনেদৰে এনেদৰে তেওঁলোকে বৈ অহা নিগৰি অহা পানীবিলাক হয় নিগৰি অহা শেলাই ওপৰত নিগৰি অহা পানীবিলাক সংগ্ৰহ কৰে আৰু সংগ্ৰহ কৰি এনে কলপাতৰ তেওঁলোকে সংগ্ৰহ কৰে আৰু এই পানীসমূহ নি পেনি ঘৰত তেওঁলোকে খোৱাৰ উপযোগী কৰি ল'বলগীয়া জানে তেওঁ অৱগত কৰিছে আৰু মই দেখুৱাম সামগ্ৰিক দৃশ্য নিউজ নাওপতা অঞ্চলটো পানীৰ যথেষ্ট অভাৱ এই মানুহখিনি প্ৰায়খিনিয়ে টি জি এল আৰু কবৈত্য কবত্যৰ সম্প্ৰদায়ৰ কিন্তু এখেতলোকৰ প্ৰতি মুহূৰ্ততে ইলেকশ্যনৰ সময়ত শাসনে হিচাপে চৰকাৰখনে হওক বা বিৰোধী পৰিচনৰ ব্যক্তিসকলে হওক ৰাজনৈতিক ব্যক্তিসকলে এখেতলোকক ঠগি আহিছে আমি প্ৰতি বছৰে দেখি আহিছোঁ বা এখেতলোকৰ যিখিনি দুখ দুখৰ সময়ত আমি যিখিনি সমস্যা সমস্যাখিনি চৰকাৰৰ আগত উপস্থাপন কৰোঁ এই গ্ৰেটাৰ তিতাবোৰ পানী যোগান আঁচনি বা বৰ্তমান যিটো জল জীৱন আঁচনি জল জীৱন আঁচনিখনেও বৰ্তমান এই অঞ্চলটোত দুখী পোৱা নাই কিছু অঞ্চলত জল জীৱন আঁচনিৰ যোগেদি মানুহে পানী খাবলৈ সক্ষম হ'ল এই অঞ্চলটোত পানী খাবলৈ এইটো কাৰণে সক্ষম হোৱা নাই মানুহখিনিৰ পিছপৰা তেখেতলোকে বিভিন্ন এজন চৰকাৰী বিষয়া বা উপস্থাপন কৰাৰ সুবিধা নথকাৰ কাৰণেই ইয়াৰ যিকেই যিজন ঠিকাদাৰ তিতাবৰ যিজন ব্যক্তিয়ে ঠিকা আৱণ্টন পাইছে গোটেই গ্ৰেটাৰ তিতাবৰ পানী যোগানটো জল জীৱন আঁচনিটো সেই আঁচনিটো ঠিকাদাৰজনে সম্পূৰ্ণ টকা আটপচাত কৰিছে এক ভয়ংকৰ দুৰ্নীতিত লিপ্ত হৈছে এই এটা কথা সুধিব বিচাৰিছে আমি জে জে এম জল জীবন মিশনের পাইপ আছে ইয়াত পষ্ট আছে আচলতে কি হ'ল টকাবিলাক ক'লৈ গ'ল আচলতে কি হৈছে তেওঁ কাগজী পত্ৰ হোৱা দেখুৱাই পিনে তেওঁ টকা আত্মসাত কি হয় তিতাবৰ অঞ্চলত বৰহোলা অঞ্চলত কিছু কাম যে মোৰ জৰিয়তে কাম কৰোৱা হ'ল কিন্তু তেখেতলোকে পইচাটো পাবৰ কাৰণে দুৰ্নীতি আশ্ৰয় ল'লে যিবিলাক অঞ্চলত এতিয়াও কাম হোৱা নাই কাম হৈছে বুলি বিল ছাবমিট কৰি তেখেতলোকে পইচাখিনি প্ৰায় উলিয়াই লৈ গৈছে বুলি আমি ভিতৰুৱাতে গম পাইছোঁ আমি অহা সোমবাৰে ইয়াৰ পৰা এটা আৰ টি আৰ মাৰিম তথ্যটো সংগ্ৰহ কৰিম সংগ্ৰহ কৰি তাৰপিছত যিসকল ব্যক্তিয়ে দুৰণি আচলতে তেখেতলোকৰ ওপৰত আমি কেছ দিম এই গোটেই দুৰন্তিৰ লগত আমাৰ তিতাবৰ যি হেৰি পানী যোগান আঁচনিৰ বিষয়বীয়াসকল আছে তেখেতলোকৰ অভিযন্তাসকলো জড়িত হৈ আছে আমি বিভিন্ন সময়ত ইয়াৰ ভুল গতিবিলাক আঙুলিয়াই দিছোঁ আঙুলিয়াই দিয়াৰ লগতে তেখেতলোকে ইয়াত উপস্থিত হৈ কিন্তু কামখিনি তেখেতলোকে ৰাইজক মাত্ৰ সান্তনা দিয়ে আমি এই কুমাভেটি অঞ্চলটোত এই পাইপখিনিৰ পৰাই কি বুজায় আজি ডেৰ বছৰ ধৰি ইয়াত প্ৰাইপ পৰিয়ে আছে গতিকে অতিকে দুখৰ বিষয় আমাৰ তিতাপৰ সমষ্টিৰ কাৰণে আৰু তিতাপৰ সমষ্টিৰ যিজন বিধায়ক আছে বিৰোধী পৰিচালন ভাস্কৰ ভাস্কৰ ডাঙৰীয়া তেখেত মাত্ৰলেকশনৰ বিৰোধী পৰিচদত থাকৰ সমষ্টিৰ কাৰণে নাওপতা বাহিৰৰ কাৰণে আদায় কৰিব লাগিছিল সেই সুবিধা খিনি আদায় কৰিব পৰা নাই তেখেত এজন আপোনাৰ ওচৰলৈ আহিম আমি দেখুৱাওঁ আচলতে এনেদৰে গাওঁবাসীয়ে এই পানীসমূহ সংগ্ৰহ কৰে আৰু সংগ্ৰহ কৰি তেওঁলোকে খোৱা উপযোগী কৰিলে আপোনালোকে কেনেদৰে পানী ইয়াৰ খোৱাৰ উপযোগী নহয় পানী বিলাক চা ফিল্টাৰত দি পেলাই মানে তেনেকৈয়ে খাওঁ আমি এতিয়া এই হাল বাব হ'ল ইয়াত এতিয়া পাইপবিলাক পৰি আছে কঠীয়া পাৰিবলৈ আকৌ গাড়ী চাড়ী নিব নোৱাৰিছা এইফালে কি কৰিম এতিয়া আমি উপায় কি এতিয়া ডেৰ বছৰমান হ'ল এয়া পাইপবিলাক তৰা আজি পাঁচ বছৰমান হ'ল